নহয় হাজুলি বাকী হিসাবে এবাৰ হাজুৰ যেটো এটা পানৰ জি প্ৰলয় হৈছে মানুহৰ যেটো ক্ষতি হৈছে সকলোৰে নিজৰ মৰমৰ ঘৰবিলাক নষ্ট হৈ গৈছে নিজৰ টিভি কাভাৰ টেবুল চেয়াৰ সকলো নষ্ট হৈ গৈছে এই বানাকণ্ঠ লোকৰ ঘৰৰ আহি ভিতৰত মই খবৰ লৈছোঁ সকলোৰে এই জাপিয়া হৰমাৰী এই গোটেই অঞ্চলবিলাকত মানুহৰ এতিয়াও এক কঁকাল পানী কাৰোবাৰ ঘৰৰ ভিতৰত পানী এই যিটো অৱস্থা হৈছে মানুহবিলাকৰ আপুনি নিজে আহি যদি সেই জেগাত নাহে তেতিয়াহ'লে বুজিব পৰা নাযায় এই মানুহবিলাকৰ লগত বহি তেওঁলোকৰ দুখ দুৰ্গতি বুজিলোঁ ল'ৰা ছোৱালীৰ পৰা সকলোৰে যথেষ্ট কষ্ট হৈছে সৰু সৰু ল'ৰা ছোৱালী এতিয়া বিভিন্ন বেমাৰ দেখা দিব গতিকে নেক্সট পৰ্যায়ত আমি খাদ্যৰ লগতে আমি ঔষধৰো যোগাৰ কৰিম বুলি আমি সিদ্ধান্ত লৈছোঁ আৰু এই মানুহখিনিৰ ব্যৱস্থা হেল্থ কেম্পৰ ব্যৱস্থা কৰা হয় নেক্সট সপ্তাহৰ পৰা আমি হেল্থ কেম্পৰ ব্যৱস্থা কৰিম আৰু মই যিহেতু অসম ৰাজ্যিক বিজেপি মেলৰ চেলৰ সহায়ক গতিকে মোৰ দায়িত্ব আছে এই অঞ্চলখিনিৰ মানুহৰ যাতে বেমাৰ হোৱাত আমি ঔষধ প্ৰদান কৰিব পাৰোঁ আৰু চিকিৎসাখিনি ভালকৈ দিব পাৰোঁ সেইখিনি মোৰ দায়িত্ব আছে সেইখিনি মই নিকলমে খুব ভালকৈ কৰিম আৰু নিজেই যিহেতু মই এখন মোৰ হস্পিটেলো আছে কেইট হস্পিটেল বুলি গুৱাহাটী অসমত চবেই জানে গতিকে সেই হস্পিটেলৰ যোগেদিও আমি মানুহখিনিক সহায় কৰিম যিখিনি পাৰোঁ এই মানুহখিনিৰ আহি নিজৰ সমৰ্থ বুজি মানুহখিনিক সহায় কৰিবৰ কাৰণে আজি ওলাই আহিছিলোঁ এই মানুহখিনিৰ লগত অলপ সময় দি নিজকে ভাল লাগিছে আজি ক'ত আহিছিল ছাৰ আজি সৌৰমাৰী তাৰপিছত এতিয়া জাপিয়াত আহিছোঁ আহি সকলো ঘৰৰ মানুহৰ ঘৰত সোমাই পেলাই তেওঁলোকৰ কথা বুজ লৈছোঁ আৰু অকণমান মই যিখিনি দিছোঁ সেইখিনি যাতে সকলোৱে গ্ৰহণ কৰে তেওঁলোকক মই অনুৰোধ কৰিছোঁ